So hello everyone, welcome to the Knowledge Hub. As you know, upon our an important update to apply. So CTET or Kana Zona wait create like you good news. The CTET of official notification date to Ahigol. So yet Kuna apply paper eligibility criteria আৰু ইয়াৰ আপোনালোকৰ অন্তিম ডেটখিনি কি হ'ব সকলোখিনি মই এই ভিডিঅ' ডিছকাছ কৰিম। চ' যদি ভিডিঅ'টো ভাল পায় মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। সহক দেৰি নকৰি আমি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰিব লৈ যাওঁ। চ' চাব পাৰিছে CTET নটিফিকেশ্যন 2026 আৰু CTET মিনছ চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট আৰু ইয়াৰ এক্সাম এইটো 21st এডিশ্যন হ'ব আৰু অৰ্গেনাইজেশ্যন নেমটো কি আছে আপোনালোকৰ চেণ্ট্ৰেল বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন CBSE কণ্ডাক্ট কৰে আৰু কোৱালিফিকেশ্যন কি আছে এজ পাৰ CTE নৰ্মছ। চ' মই গোটেইখিনি অলপ বুজাই কৈ দিম। এপ্লাই মোডটো অনলাইন হ'ব আৰু এপ্লিকেশ্যন ফিজ সকলোখিনি মই ডিছকাছ কৰিম। গতিকে এবাৰ চাই লওক CTET নটিফিকেশ্যন 2026। চ' চেণ্ট্ৰেল বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন অলপ আকৌ নটিফিকেশ্যন আহিছে ফৰ 21st অফ এডিশ্যন, য'ত আপোনালোকে ইয়াত এক্সাম এপ্লাই কৰিব পাৰিব 2026 কাৰণে, যিটো এক্সাম হ'বলৈ গৈ আছে ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখে। চ' ইয়াত আপোনালোকৰ প্ৰথম চাই লওক এক্সাম নেমটো হ'ব CTET মানে CTET, তাৰপিছত 21st অফ এডিশ্যন আৰু ইয়াৰ ফেব্ৰুৱাৰী 2026 কাৰণে আহিছে আৰু কণ্ডাক্টিং বডি আপোনালোকৰ CBSE। এক্সাম ডেটটো বুলি আজি কথা পাতোঁ যে 8 ফেব্ৰুৱাৰী 2026 দেওবাৰে ইয়াৰ এক্সামটো হ'ব। এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি কৈছে, দ্য মিনিমাম কোৱালিফিকেশ্যন ফৰ এপিয়াৰিং ইন দ্য CTET এজ আৰ নটিফাইড বাই দ্য নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন NCTE। কেণ্ডিডেটছ আৰ এডভাইজ টু ভিজিট দ্য NCTE ৱেবছাইট যেনেকৈ ncte.govt.in। ড'ণ্ট ৱাৰি, মই ইয়াৰ গোটেইখিনি নটিফিকেশ্যন মই মোৰ ডেছক্ৰিপশ্যন বক্স দি দিম, তাতো আপোনালোকে এবাৰ গৈ পেলাই গো থ্ৰু কৰিব পাৰিব ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি বিষয়ে। চাৰ্টিফিকেট ভেলিডিটি বিষয়ে যদি কথা পাতোঁ, ইয়াৰ লাইফ টাইম চাৰ্টিফিকেট থাকে CTET কোৱালিফাই কৰা কেণ্ডিডেটসকলৰ কাৰণে, লাইফ টাইম ভেলিডিটি দিয়া হয় CTETৰ কাৰণে। আৰু এপ্লিকেশ্যন ফি ফৰ দ্য CTET 2026 কাৰণে কেটেগৰী ৱাইজ দি আছে, জেনেৰেল OBC আৰু NCLৰ কাৰণে। যেনে অনলি পেপাৰ 1 and 2 বা বহুত পেপাৰ 1 and 2 আপোনালোকৰ ফিজটো কেনেকুৱা হ'ব, বা ST SC বা ডিফাৰেণ্টলি এবল পাৰ্চনৰ কাৰণে ফিজ কেনেকুৱা হ'ব মই কৈ দিছোঁ। প্ৰথম জেনেৰেল বা OBCৰ কাৰণে আপোনালোকৰ যদি অকল পেপাৰ 1 বা 2 পেপাৰ 1 থাকে তাহলে হ'ব 1000। যদি বহুত পেপাৰ 1 2 দিয়ে তেতিয়াহ'লে 1200 টকা। চেম এপ্লাই হ'ব আপোনালোকৰ ST SC বা ডিফাৰেণ্টলি এবলৰ কাৰণে পেপাৰ 1ৰ কাৰণে 500 আৰু বহুত পেপাৰ যদি 2খন পেপাৰ দিয়ে তেতিয়াহ'লে আপোনালোকৰ 600 টকা লোৱা হ'ব। তাৰপাছত মেড অফ পে'মেণ্ট আপোনালোকৰ যিকোনো নেট বেংকিঙত থৈ দিব পাৰে, যেনেকৈ ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা ফোনপে' জিপে' যিকোনো ধৰণৰ মোড অফ পে'মেণ্ট দি পেলাই আপোনালোকে পে'মেণ্টটো কৰি দিব পাৰিব। তাৰপাছত আকৌ CTET এক্সামৰ শিডিউল পেপাৰ আপোনাৰ শ্বিফ্ট টাইমিং এণ্ড ডিউৰেশ্যন দিয়া থাকিব যে পেপাৰ 2ৰ কাৰণে মৰ্ণিং 9:30 পৰা লৈ পেলাই 12 PM লৈকে সময়সীমা থাকিব আপোনালোকৰ 2.5 আৱাৰ্ছ। পেপাৰ 1ৰ কাৰণে আপোনাৰ ইভিনিং হ'ব আৰু পেপাৰ 2টো আপোনালোকৰ মৰ্ণিং। পেপাৰ 1টো ইভিনিং কেতিয়া হ'ব 2:30 পৰা লৈ পেলাই 5 PM লৈকে হ'ব আৰু এইটো ছেইম সময়সীমা 2.5 আৱাৰ্ছ। ডকুমেণ্টছ টু আপলোড ফৰ CTET অনলাইন এপ্লিকেশ্যন। ইয়াত ডকুমেণ্ট কি লাগিব চাওক। কেণ্ডিডেট নিড টু আপলোড স্কেন কপিজ অফ দিয়াৰ লেটেষ্ট ফটোগ্ৰাফ এণ্ড চিগনেচাৰ এজ পাৰ দ্য স্পেচিফাইড মেনশ্যন ভিডিঅ'। চ' প্ৰথম ফটোগ্ৰাফ এটা লাগিব যাৰ ফৰ্মেট JPG বা JPEG হ'ব লাগিব, 10 KB লৈ পেলাই 100 KB ভিতৰত হ'ব লাগিব আৰু ইমেজৰ ডাইমেনশ্যনটো থাকিব 3.5 উইথ আৰু 4.5 আপোনালোকৰ হাইট দিব লাগিব। চিগনেচাৰ আপোনালোকৰ ছেম এজ 3 KB লৈ পেলাই 30 KB হ'ব লাগিব। আপোনালোকৰ লেন্থটো হ'ব লাগিব 3.5 cm আৰু হাইট হ'ব লাগিব 1.5 cm। তাৰ ভিতৰত আপোনালোকে বনাব লাগিব। দেন হাউ টু এপ্লাই ফৰ CTET 2026 কাৰণে চাওক। এবাৰ আপোনালোক অফিচিয়েল CTET পৰ্টেলত গৈ পেলাইহে আপোনালোকে এইটো এপ্লাইটো ক্লিক কৰিব পাৰিব। প্ৰথম আপোনাৰ CTET ৱেবছাইটত সোমাই যাব, দেন এপ্লাই অনলাইনত ক্লিক কৰিব, তাতে লিখা থাকিব CTET ফেব্ৰুৱাৰী 2026ৰ এক্সামিনেশ্যন। তাৰপিছত আপোনালোকে গোটেইখিনি ৰেজিষ্ট্ৰেশ্যনখিনি কৰি ল'ব। কৰাৰ পিছত আপোনালোকে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা এপ্লিকেশ্যন নাম্বাৰ এটা জেনেৰেট হ'ব। সেই নোটটো আপোনালোকৰ নোট কৰি থৈ দিব, ফিউচাৰত আপোনালোকৰ দৰকাৰ পৰিব। ইয়াৰ পিছত প্ৰচিড টু ফিল আউট দ্য অনলাইন এপ্লিকেশ্যন যাব, গৈ পেলাই এডুকেশ্যন ডিটেইলছখিনি বা পাৰ্চনেল ডিটেইলছখিনি দি দিব আৰু সেইখিনি ফিল আপ কৰাৰ পিছত নিজৰ স্কেন কপি আৰু ফটোগ্ৰাফটো আপোনালোকে আপলোড কৰি দিব। আপলোড কৰাৰ পিছত আপোনালোকে যিটো ফিজ থাকিব ফিজটো পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে সেই ফিজৰ প্ৰিণ্ট আউটটো ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে সাঁচি থৈ দিব, নহ'লে আপোনালোকৰ অসুবিধা হ'ব। এইটো আপোনাৰ লাগিব ৰেকৰ্ডৰ কাৰণে লাগিব পাৰে। আৰু ইম্পৰ্টেণ্ট ডেটছ অফ CTET ফেব্ৰুৱাৰী 2026 কি আছে, নটিফিকেশ্যন ডেটটো আপোনালোকৰ 25 নৱেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে। এপ্লাই ষ্টাৰ্ট ডেট 27 নৱেম্বৰ আৰম্ভ হৈছে আৰু এপ্লাই কৰা লাষ্ট ডেটটো দি হৈছে 18 ডিচেম্বৰ 2025 আৰু CTETৰ এক্সাম 8 ফেব্ৰুৱাৰী 2026 হ'ব। তাৰ লগতে মই ইম্পৰ্টেণ্ট লিংকছ বা CTET 2026 যি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম আছে, অফিচিয়েল ৱেবছাইটৰ নটিফিকেশ্যন আছে, অফিচিয়েল ৱেবছাইট সকলোখিনি মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতো আপোনালোকে এবাৰ চেক আউট কৰিব পাৰিব। চ' এইখিনি আছিল আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টোত কিবা অসুবিধা পায় বুজোতে তেনে মোক আপোনালোকে কমেণ্টত জনাব, মই নিশ্চয় আপোনালোকৰ এজ চুন এজ পচিবল ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম।